নমস্কাৰ বন্ধুসকল, ষ্টক মাৰ্কেট জ্ঞান চেনেলটোত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। তো বন্ধুসকল, আজি মই আপোনাৰ কাৰণে লৈ আহিছোঁ এটা ষ্টক য'ত আপোনালোকে শ্বৰ্ট টাৰ্ম কৰিব পাৰে আৰু সুন্দৰকৈ পইচা ইনকাম কৰিব পাৰে। তো বন্ধুসকল, আহক আমি ষ্টকটোৰ নাম চাওঁ, একো বেলেগ কথা নকওঁ, কিন্তু তাৰ আগত নিশ্চয় ৰিকুৱেষ্ট কৰিব বিচাৰিম, যদি ষ্টক মাৰ্কেট জ্ঞান চেনেলটোলৈ কোনোবা ফাৰ্ষ্ট টাইম আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু তাৰ কাষত থকা বেল নটিফিকেশ্যন আইকনটো প্ৰেছ কৰি দিব। আৰু যদি তাৰ লগত মোৰ লাষ্ট ভিডিঅ'বোৰ আপোনালোকে চোৱা নাই, নিশ্চয় ভিডিঅ'বোৰ চাব বন্ধুসকল, আপোনালোকে নলেজ পাব বুলি মই নিশ্চয় ভাবোঁ। তো আহক বন্ধুসকল, আমি ভিডিঅ'টোলৈ আগবাঢ়োঁ। তো বন্ধুসকল, ডাইৰেক্ট নামটোলৈকে আহিছোঁ। আপোনালোকে নামটো জানিবৰ কাৰণে বহুত উৎসুক হৈ থাকে। নামটো হ'ল KPIT টেকন'লজিছ লিমিটেড হয় বন্ধুসকল। এই ষ্টকটোৰ কথাই কৈছোঁ, আৰু এই ষ্টকটো মই যোৱাবাৰো যেতিয়া উঠিব ধৰিছিল, মানে তাৰে আগতেও আপোনালোকক ভিডিঅ' বনাবলৈ কৈছিলোঁ যে আপোনালোকে ধৰি লওক ৰকেট বনোৱাৰ আগতে। তো এতিয়াও মই কৈছোঁ বন্ধুসকল, ৰকেট বনোৱাৰ আগতে ধৰি লওক, কাৰণ 600 ৰুপিজত আছে আৰু যিকোনো মুহূৰ্ততে ষ্টকটোৰ প্ৰাইচ 800 ৰুপিজলৈকে যাব পাৰে। কিয় কৈছোঁ, আপোনালোকক টেকনিকেল চাৰ্টটো দেখুৱাম, কিন্তু তাৰ আগত কিছুমান বস্তু দেখুৱাই দিওঁ। আপোনালোকে চাব পাৰে, মেক্স চাৰ্ট পেটাৰ্ণখন দেখুৱাই দিছোঁ, চাব পাৰে আপোনালোকে। আপোনালোকে চাব পাৰে যে ওপৰলৈকে কি সুন্দৰভাৱে ওপৰলৈকে যোৱা, আৰু কিমান ওপৰলৈকে গৈছিল, প্ৰায় এইটোৱে লেভেল বন্ধুসকল, 800ৰ লেভেল। সেইকাৰণে মই কৈছোঁ বন্ধুসকল, এতিয়া যদি যাব পাৰে ফাৰ্ষ্ট সেই লেভেলটোলৈকে আপোনালোকে ষ্টকটো যাবলৈ চেষ্টা কৰিব। তো সেইটো আপোনালোকে এটা ফাৰ্ষ্ট টাৰ্গেট হিচাপে ৰাখি পেলাই আপোনালোকে ষ্টকটোত এতিয়া এণ্ট্ৰি কৰিব পাৰে, কাৰণ এতিয়া কাৰেকশ্যনত আছে। তো আপোনালোকে চাব পাৰে যে তলত আছে। তো বন্ধুসকল, বেছি নকওঁ আৰু আপোনালোকৰ আগলৈকে মই এইখন যোনখন চাৰ্ট ওলাইছোঁ, এইখন টেকনিকেল চাৰ্ট হয় বন্ধুসকল। আপোনালোকে চাব পাৰে KPIT টেকন'লজিছৰ। আপোনাৰ ইয়াত মই আপোনালোকে দেখাই থৈ দিছোঁ। ইয়াত ফাৰ্ষ্ট এই যোনটো যদি কোনোবাই টেকনিকেল বেচিছত কিনিব খুজিছে, তেতিয়াহ'লে 608 ৰুপিজ এই যোনটো আছে, সেইটো যদি ভাঙালৈকে ৱেইট কৰক বন্ধুসকল। তাৰপিছত যদি তাতে ছাষ্টেইন কৰে, তেতিয়াহ'লে আপোনালোকে এণ্ট্ৰি কৰিব পাৰিব। আৰু আপোনালোকৰ টাৰ্গেট কি হ'ব বন্ধুসকল, আপোনালোকে চাব পাৰে ইয়াত 795 বা 800 ৰুপিজ আপোনালোকে ল'ব পাৰে। আৰু মই ভাবোঁ বন্ধুসকল, আৰু যদি অকণমান পজিশ্যনেল বেচিছত ৰাখে, তেতিয়াহ'লে ষ্টকটো আপোনালোকক মই ভাবোঁ 1000 ৰুপিজলৈকেও যাওঁতে বেছি সময় নালাগিব। তো বন্ধুসকল, আশা কৰোঁ ভিডিঅ'টো হেল্পফুল হৈছে, আৰু যদি আপোনালোকে কিনিব খুজিছে কিনিব পাৰে, কিন্তু নিজৰ ৰিচাৰ্জো কৰি ল'ব। আৰু যদি কিনি পেলাই যদি লাভ হয়, নিশ্চয় কমেণ্ট বক্সত এটা থেংক ইউ বুলি ক'ব, তেতিয়া মোৰ ভাল লাগিব। তো বন্ধুসকল, আজিলৈকে আহিছোঁ, নেক্সট ভিডিঅ'ত লগ পাম, তেতিয়ালৈকে বাই বাই।